মৌনতাৰ আচলত গাঁঠি থৈছোঁ তোমাৰ নাম মুগ্ধাবিয়া। মৌনতাৰ সিপাৰে তৰা বছা। আকাশৰ পৰাই মোক এদিন ৰিঙিয়ে মাতিবাচোন মুগ্ধাবিয়া। মই দুখবোৰক সেইদিনা আঁতৰাই থ'ম তোমাৰ কবিতাৰ জোনাকত সিক্ত হ'ব পৰাকৈ। নীৰৱতাৰ চাদৰখন সেইদিনা পিন্ধিবলৈ পাহৰাই ৰাখিবা। তোমাৰ কবিতাৰ হিয়া ভৰা ছন্দেৰে বৰ্ষণ মুখৰ নিশাৰ আকুলতাৰে এবাৰ মাথো তোমাৰ শব্দৰে মোৰ মৌন হৃদয়ক জোকাৰি দিবা। আঁকি দিবা শব্দৰে নিয়ৰসিক্ত নিশাৰ বৰ্ণালী ৰুচুপনিৰে মোক আৱৰি থকা এন্ধাৰ কোঠালিটোত এগছি পোহৰৰ চাকি জীৱনৰ বাবে, মোৰ বাবে মুগ্ধাবিয়া। ফাগুনলৈ বেছিদিন নাই। নিয়ৰবোৰক সমাহিত কৰি জীৱনলৈ মৌন মুহূৰ্তৰ সময়বোৰক জীপাল কৰিবলৈ ফাগুনক আমন্ত্ৰণ জনাবলৈ একেবাৰে নাপাহৰিবা। স্নিগ্ধতাৰ অনভ্য আকাশত তোমাৰ অলকেৰে আবৃত্ত হ'ব খোজো বাৰে বাৰে। তোমাৰ শব্দবোৰক জ্যোতি তিৰংগেৰে টিপচাকি জ্বলাই পোহৰবোৰ সিঁচি দিম অনুভৱৰ বুকুৰ ছাট। নীল নক্ষত্ৰৰ বুকুত গাঁঠিম নৱনিধিৰ এধানি মালা, য'ত বেদনাবোৰে আমনি নকৰাকৈ তোমাৰ কবিতাৰ পাঠ শুনিবলৈ বাট চাই ৰ'ব। মৌনতাৰ শিপাডালত মেৰিয়াই থ'ব এক লহমাৰ বাবে তোমাৰ অনুভৱী শব্দবোৰ, তোমাৰ পৰা মোৰ স্নিগ্ধ নীলৰ বুকুলৈ।